ডক্টর পরিমল বকুল বৰুৱাৰ ৰচনাৰে গুৰুময় বিশ্ব ব্ৰহ্মাণ্ডৰ বিশালতাত সেই সকল গুৰুক আমৃত্যু প্ৰণামিম যি জীৱন আৰু পোহৰৰ অহৰ্নিশ অন্বেষাত মোৰ ৰথৰ সাৰথি। জীৱনৰ আদিম পুৱাত মোক দেহ দিয়া, মোক প্ৰাণ দিয়া মোৰ সাদৰী আই, মোৰ পৰম তপস্য পিতৃ, জীৱনৰ আদিম গুৰু, সেই গুৰুলৈ মোৰ শ্ৰদ্ধাৰ্ঘ্য। হাতে হাত ধৰি মোক বাট দেখুৱা মোৰ সহোদৰ, মোৰ সুহৃদ সহপাঠীসকল, নামী অনামী বাটৰুৱাজন যাৰ প্ৰত্যক্ষ সহমৰ্মিতাত জীৱন জখলাত অনায়াসে বগালোঁ, সেই গুৰুক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। গুৰু মাতৃ প্ৰকৃতিক প্ৰণামো মই। প্ৰকৃতিৰ বিচিত্ৰ পৰিঘটনাৰে পুষ্ট হৈ দীপ্ত হৈ যেতিয়া মানুহ হ'লোঁ, সেই প্ৰকৃতিৰ হৃদয় বিশালতাত বিস্ময়াভূত হ'লোঁ। হে প্ৰকৃতি, হে নিত্যৰতা পৃথিৱী, তুমি মোৰ গুৰুৰো গুৰু। জীৱন বাটত যেতিয়া উজুতি খালোঁ, বিজুতিত বাট নাপাই দিশহাৰা হৈ হতাশাত বহি পৰিলোঁ, আল ফুলে তুলি ধৰা মহান শিক্ষাগুৰুসকল, বিগলিত হৃদয়েৰে তেওঁলোকৰ চৰণ ধুৱালোঁ। সেই নিৰন্ন ভিক্ষাৰীজন, সেই হাৰ সৰ্বস্ব উলংগ শিশুটো, সগুণৰ ঠোঁটত ওলমি থকা নৱজাতকটো, তেওঁলোকে মোক মানৱতাৰ পাঠ পঢ়ালে। তেওঁলোকক যাচিছোঁ মোৰ গুৰু প্ৰণাম। বিদ্বেষ, ঘৃণা আৰু ককৰ্থনাৰে সময়ে সময়ে জীৱন দুৰ্বিষহ কৰা শত্ৰু মিত্ৰ সকলোকে সশ্ৰদ্ধ প্ৰণাম। মোৰ শত্ৰুৰ শত্ৰু মোৰ মিত্ৰ হ'ব পাৰে, মোৰ মিত্ৰৰ শত্ৰু মোৰ মিত্ৰ হ'ব পাৰে, এই অমোঘ সত্যত মই অৱগাহন কৰিলোঁ। সেই সকলো গুৰুলৈ শ্ৰদ্ধাৰ্ঘ্য। জীৱনকালত পৰিভ্ৰমিলোঁ বহু মন্দিৰ, মছজিদ, গীৰ্জা, সপ্তগংগাত পখালিলোঁ দেহ, ধৰ্ম অধৰ্মৰ স্বৰূপ বুজিলোঁ, ধৰ্মান্ধতাৰ ৰক্তপাত দেখিলোঁ। সকলো একেই মানুহ, সবকা মালিক এক হে। সেই মন্দিৰ মছজিদ, সকলো ধৰ্মৰ পীঠস্থান, পাপ প্ৰক্ষালনৰ সেই জলধিতৰংগ, সেই অধৰ্মৰ পহাশালীবোৰ, সেই নিৰ্জীৱ সকলো গুৰুক উন্মিলিত জ্ঞান চকুৰে প্ৰণিপাত জনাইছোঁ। এ মোৰ জীৱন বীক্ষণ, মোৰ জীৱন উদযাপন, সহসৰ গুৰুকুলৰ সন্মুখত মই নতশিৰ। গুৰুময় বিশ্ব ব্ৰহ্মাণ্ডৰ বিশালতাত নত জানো ক্ষুদ্ৰানো আমি।